জনজাতি ঐক্য জিন্দাবাদ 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 ট্রাইবেল ইউনিটি লং লিভ লং লিভ লং লিভ ট্রাইবেল ইউনিটি লং লিভ লং লিভ লং লিভ জনজাতি ঐক্য জিন্দাবাদ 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 সকলো কিরঞ্জীয় এক হোক এক হোক এক হোক ট্রাইবেল বেল্ট এন্ড ব্লকৰ ভূমিত সংযুক্ত নাগৰিকৰ দাদাগিৰি নচলিব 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 জনজাতি কিলঞ্জীয়াৰ প্ৰাণকৰ্তা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ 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 আজি আমাৰ এটা সুখৰ দিন এইকাৰণে যে আজি আমি বহুত বছৰে দাবী কৰি অহা ট্ৰাইবেল বেল্ট আৰু ব্লকসমূহ বিদেশীমুক্ত কৰা এনক্ৰচাৰ যিবিলাক অনুপ্ৰৱেশকাৰী সেইসকল মুক্ত কৰিবৰ কাৰণে আমি দাবী জনাই আহিছিলোঁ। সেই মৰ্মে এইবাৰ অসমৰ বলিষ্ঠ মুখ্যমন্ত্ৰী সাহসিকতাৰে তেওঁ আমাৰ দক্ষিণ কামৰূপ সোণাপুৰ অন্তৰ্গত যিটো ট্ৰাইবেল বেল্ট আছিল সেই বেল্টৰ কচুতলীৰ পৰা সাহসিকতাৰে তেওঁ গোটেই বিদেশী নাগৰিক আৰু সন্দেহযুক্ত নাগৰিক বুলি ক'ব পাৰি আৰু সন্দেহযুক্ত নাগৰিক আৰু অনা ট্ৰাইবেল নন ট্ৰাইবেল মানুহবিলাকক ইয়াৰ পৰা তেওঁ উচ্ছেদ কৰিবলৈ সক্ষম হয়। সেইটো আমাৰ কাৰণে অতি আনন্দৰ কথা আৰু অসমৰ বাকী 47টা তেনেকুৱা বেল্ট এণ্ড ব্লক আছে যাৰ পৰা তেনেকুৱা ধৰণৰ এনক্ৰচাৰ আমি উচ্ছেদ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ এই প্ৰেছ মিটৰ জৰিয়তে। আৰু ইয়াৰ লগতে আমি এটা কথা আনন্দ পাইছোঁ কি ইয়াৰ কেইদিনমানৰ আগতে বটদ্ৰৱা থান আৰু বৰদোৱাত তেনেকুৱা এটা অঞ্চল সংৰক্ষিত এলেকা হিচাপে ঘোষণা কৰিছিলে। মাজুলীকো তেনেকৈ কৰিবলৈ লৈছিলে বিশেষ কাৰণবশতঃ এতিয়ালৈকে হ'ব পৰা নাই। আমি আহ্বান জনাম মুখ্যমন্ত্ৰীক অসমৰ যিমানবোৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছে সেইবিলাক সংৰক্ষণমুক্ত সংৰক্ষিত কৰিব লাগে আৰু মাজুলীকো সেই হিচাপে এটা ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিবৰ কাৰণে অনুৰোধ জনায়। অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতে যিটো বলিষ্ঠতাৰে যিটো সাহসেৰে আমাৰ ভূমিপুত্ৰ খিলঞ্জীয়াসকলৰ ভূমি সুৰক্ষাৰ্থে যিটো পদক্ষেপ উচ্ছেদ অৰ্থাৎ ট্ৰাইবেল বেল্টৰ অবৈধ নাগৰিকক উচ্ছেদ কৰাৰ যিটো পদক্ষেপ গ্ৰহণ কৰিছে আমি সমগ্ৰ ট্ৰাইবেল সংঘকে ধৰি আমাৰ জনজাতীয় সংগঠন সুখী লগত ট্ৰাইবেল মানুহখিনি সুখী। গতিকে আমি যথেষ্ট কিবা সাংবিধানিক এটা ব্যৱস্থা সুন্দৰ ব্যৱস্থা থকাৰ পাছতো দিনক দিনে সেইবোৰ অঞ্চলত অনুপ্ৰৱেশকাৰী বৃদ্ধি পাইছিল সেইটো খুব চিন্তনীয় কথা আছিল। কিন্তু আজি তেখেতে খুব সুন্দৰ এটা চিন্তাৰে সাহসিকতাৰে যিটো পদক্ষেপ গ্ৰহণ কৰিছে অতি আদৰণীয় আৰু প্ৰশংসনীয়। এই সুযোগতে আমি আনুষ্ঠানিকভাৱে তেখেতক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। লগতে তেখেত যাতে অধিক উদ্যমেৰে অৰ্থাৎ উৎসাহিত হৈ আগবাঢ়ি যায়। লগতে ইয়াকো ক'ম আমি মিডিয়াত পাইছিলোঁ মাজুলীৰ সুৰক্ষাৰ কাৰণেও তেখেতে ভূমি সুৰক্ষাৰ কাৰণে কিছুমান চিন্তা চৰ্চা কৰি আছে। আমি আশাবাদী অকল ট্ৰাইবেল বুলিয়ে নহয় সমগ্ৰ মাজুলীৰ ভূমি সুৰক্ষাৰ কাৰণে তেখেতে যাতে সুন্দৰ এটা মানে কোনো সুৰংগা নথকাকৈ এটা বিল পাছ কৰি সুৰক্ষিত কৰিব বুলি আমাৰ আশাবাদী। আজি আমাৰ অসমৰ বলিষ্ঠ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক এৰিয়াৰ যিখিনি উচ্ছেদ অভিযান আৰম্ভ কৰিছে অবৈধ নাগৰিকক সন্দেহযুক্ত যিটো অবৈধ নাগৰিক সেই অবৈধ নাগৰিকসকলক উচ্ছেদ অভিযান আৰম্ভ কৰিছে তাক আমি অভিনন্দন জনাইছোঁ। ভৱিষ্যতে যাতে আমি আৰু অন্য জেগাত আমাৰ 47টাকৈ ইতিমধ্যে উল্লেখ কৰি গৈছে আমাৰ উপসভাপতি ডাঙৰীয়াই যে আমাৰ আৰু 47টা জেগাত ঠাইত আমাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক এৰিয়া আছে সেইবিলাকতো যাতে অবৈধ যিখিনি নাগৰিকে বসবাস কৰি আছে সেই একে সকলোকো যাতে উচ্ছেদ অভিযান কৰি সাহসিকতাৰ পৰিচয় দিয়ে। আৰু তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অভিনন্দন জনাইছোঁ আৰু ভৱিষ্যতে আৰু উচ্ছেদ অভিযানত আমাৰ বেদখল মুক্ত কৰাৰ ক্ষেত্ৰত বলিষ্ঠ পদক্ষেপ ল'ব বুলি আশা কৰি একে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ টি এম পি কেৰ ফালৰ পৰা মাজুলী জিলা সংসদ ফালৰ পৰা। ধন্যবাদ।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।